বন্ধুসকললৈ নাহৰ ব্লগৰ ফালৰ পৰা মৰম আৰু শুভেচ্ছা জনাই মোৰ আনটো ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। ভিডিঅ'টো দেখি হয়তো আপোনালোকৰ অৱগত হৈছে চাগে মই কিহৰ ওপৰত ভিডিঅ' বনাব ওলাইছোঁ। মই চাদৰ মেখেলাৰ ওপৰতে বেছিভাগ কৰোঁ। এইখন চাদৰ হয়, চাদৰখনত মই এই জোনবিৰিটো আঁকিছোঁ। দেখিছেনে জোনবিৰিটো ইমান ধুনীয়া লাগিছে। এইখন একদম বহুত ধুনীয়া এটা ভইল কাপোৰৰ চাদৰ হয়। এয়া চাওকচোন চাদৰখনত মই এই জোনবিৰিটো কি ধুনীয়াকৈ কৰিছোঁ। এটা আঁচল হৈছে আৰু এটা আঁচলৰ পিনে ছাইড পাৰিকেইটা হৈছে। এইখন মেখেলা মুগাৰ মেখেলা কি ধুনীয়া দেখিছেনে। থুৰীয়া জোনবিৰি লগতে ফুলো আছে কি ধুনীয়াকৈ একদম এই মুগাৰ মেখেলাখনত কৰা আছে। সেই মুগাৰ মেখেলাখন মোৰ বাৰ মুগাৰ মেখেলা হয়। তাই আনি দিছিল এইখন কৰিবলৈ চাদৰখনো। মই এইটো চাইডে এয়া দেখিছেনে কাঠ পেঞ্চিলে অঁকাটো ভালকৈ ধৰিব পৰা নাই হয়তো। মই ইয়াত কাঠ পেঞ্চিল দি আঁকি লৈছিলোঁ সেই মুগাৰ মেখেলাখনৰ পৰা ফুলটো লৈ পেলাই। এয়া চাওকচোন ই কিমান ধুনীয়া লাগিছে, কিমান ধুনীয়াকৈ মই এই ছাইডৰ পাৰিটো এটা ছাইডৰহে হৈছে দেই, সিটো ছাইডৰ কিন্তু হোৱা নাই। মই কৰি থাকোঁতে বোলো নাই মই এবাৰ ভিডিঅ'টো কৰি পেলাই আপোনালোকক দেখুৱাওঁ। আৰু এই জোনবিৰিটো মই গল্ডেন কালাৰ আৰু এইটো গল্ডেন কালাৰ হয়, গল্ডেন কালাৰ আৰু ৰেড কালাৰৰ ফেব্ৰিক দি পেলাই কৰিছিলোঁ। আৰু এই ফেব্ৰিককেইটা বহুত ধুনীয়া কালাৰ হয়। গল্ডেন কালাৰটো দিয়াৰ কাৰণে বহুত চিকচিকাই উঠে। এইটো মই কৰাই নাইকিয়া। প্ৰথমতে মই কি কৰোঁ ৰেডটো আৰু গল্ডেনটো কৰি লওঁ, তাৰপিছত মাজৰ ৰেডখিনি কৰি দিওঁ। এয়া চাওকচোন মিলিছেনে বাৰু চাদৰখনৰ সৈতে মেখেলাখন ধুনীয়াকৈ মিলিছে যোৰাটো নহয়নে। মেখেলাখনটো বহুত ধুনীয়া, তাৰ দৰে মই মিলাব পাৰিছোঁ নে নাই ধুনীয়াকৈ আঁকি আপোনালোকে ক'বচোন। আৰু লগতে এইখন যে দেখিছে এইখন মই দৰা বৰণৰ ৰুমাল কৰি আছোঁ। মানে বিয়াখন বহুত চমু চেপিলে মোক দেৰিকৈ ৰুমালখন কৰিবলৈ কোৱাৰ কাৰণে বহুত খৰধৰকৈ কৰিব লগা হ'ল। ইমান ভালকৈ মই কৰা নাই, মানে কি মানে যিমানখিনি ভালকৈ কৰিব লাগিছিল সিমান ভালকৈ মানে খৰধৰত কৰিব পৰা নাই। এয়া চাওকচোন এই ফুলটো মই কি ধুনীয়াকৈ কৰিছোঁ। এই ফুলটো কৰিছোঁ লগতে এইখন এখন কটনৰ দৰা বৰণৰ ৰুমালে এই কটনৰ ৰুমালখনতো ফেব্ৰিক কৰি এপ্লিক লগাই দিছোঁ ফুলৰ কি ধুনীয়াকৈ। ভাল লাগিছেনে বাৰু। কিন্তু দৰা বৰণৰ ৰুমালবিলাক মানে বহুত ধুনীয়াকৈ কৰিলে বহুত ভাল লাগে। এদিনৰ কাৰণে ল'লেও মানে ধুনীয়াকৈ ফুলটো কৰিলে দেখি ভাল লাগে ন। এই ফুলটো মোৰ কিন্তু বহুত ভাল লাগিছে। আপোনালোকৰ ভাল লাগিছেনে জনাবচোন বন্ধুসকল। আপোনালোকে লাইক কমেণ্ট কৰি মোৰ ভিডিঅ'বিলাক কেনেকুৱা লাগে জনালে মোৰ বহুত ভাল লাগিব। আৰু এইখনে লগতে এইখন মই কাঞ্জুপাতৰ কাপোৰত মানে বগা কাপোৰত মই ফুলটো কৰিছোঁ। এইটো চাওকচোন, এইটো মই মাজৰ ফুলটো চকুৰি আকাৰতে ধুনীয়াকৈ দি দিছোঁ। বেজীটো দি কৰিছিলোঁ, বেজী দি পেলাই এইদৰে এনেদৰে বেজীটো সোমোৱাই দিছোঁ। কিন্তু বহুত মিহি হৈ যায় চিলাইটো। আৰু বেছি মানে জাপ চিলাই দি কৰা নাই, জাপ চিলাই দি কৰিলে আৰু বহুত বেছি সময় লাগিব যে, সেইকাৰণে মানে অলপ সহজতে দেখিবলৈ ভাল লগাকৈ কৰিছিলোঁ। মই অকণমান মানে এলেহুৱাও হয়, মানে সহজতে যিবিলাক কৰিব পাৰি সেইবিলাক বেছিকৈ কৰোঁ। টানবিলাক কৰিবলৈ মানে বহুত টান লাগে, সময়ো লাগেতো, সময়ো অকণমান মানে অভাৱ হৈ যায় ঘৰৰ কাম বন কৰি থাকোঁতে। সেইকাৰণে মানে সহজে যিটো কৰিব পাৰি সেইটো মানে আৰু সহজতে কৰি দেখাত ধুনীয়া লগা লগতে খৰচো কম, সেইবিলাক কৰিলে বেছি ভাল লাগে। চাওকচোন মই ধুনীয়াকৈ এনেদৰে কৰি গৈছোঁ। কি ধুনীয়াকৈ ফুলটো খালি মানে অকণমানকৈ সোমোৱাই পেলাই বেজীটো দি পকাই দিলেই হয়, তেতিয়া মানে দেখি বহুত ধুনীয়া লাগে। চাওকচোন মই কি ধুনীয়াকৈ বেজীটো দি পকাই দিছোঁ। এতিয়া আকৌ মই কি কৰিম জানেনে, এতিয়া মই এই সেউজীয়া পাতটোৰ ঠাৰিকেইডাল কৰিছোঁ। চাওকচোন সেউজীয়া পাতটোৰ ঠাৰিকেইডাল যে মই এই বখীয়া চিলাই দি কৰিছোঁ। আগত মই কৈছোঁ এই বখীয়া চিলাইটো দি এনেদৰে মই কৰিছোঁ। এই মানে কি জানেনে, সেউজীয়া কালাৰটো দুটা কালাৰ আছে, এটা বগা আৰু এটা সেউজীয়া কালাৰ। এই সেউজীয়া কালাৰটো দি সেইকাৰণে মানে প্ৰথমতে বগা ৰংটো আহি যায়, বহুৰঙী সেউজীয়া কালাৰ হয়। এই সেউজীয়া কালাৰটো দুটা ৰং জিলিকি উঠে, সেইকাৰণে মই এনেদৰে কৰিলোঁ দুটা ৰং জিলিকি উঠাৰ কাৰণে। তাৰপিছত এয়া চাওকচোন কেনেদৰে কি ধুনীয়াকৈ এয়া বখীয়া চিলাইটো কৰিলোঁ। মোৰ প্ৰায় বখীয়া চিলাইটো হৈয়ে গৈছে। আকৌ এই বখীয়া চিলাইটো যে কৰোঁতে যে ডাবুলকৈ কৰিব লাগে, ডাবুলকৈ কৰিলে মানে কি ধুনীয়াকৈ উঠি যায় নহয়। মই সেই ডাবুলকৈ কৰি আপোনালোকক দেখুৱাইছোঁ বাৰু। চাওকচোন মই এই উল্টাই পেলাই আকৌ মই কৰিলোঁ।
আগৰ কৰা কাষেদিয়ে মই আকৌ এবাৰ কৰিলোঁ তেতিয়া কি হয় ঠাৰিডাল ধুনীয়াকৈ জিলিকি উঠে আৰু মানে এটা হীৰা নিচিনাকৈ ওপৰলৈ উঠি যায় দেখি বহুত ভাল লাগে আৰু পাতত এইবিলাক কৰিলে মানে বেছি ভাল লাগে পাতত আৰু ঠাৰিত এনেদৰে বখীয়া চিলাইটো দুবাৰ কৰিলে মানে দেখি বহুত ভাল লাগে মই সেইকাৰণে এনেদৰে দুবাৰ কৰিলোঁ ডাবলকৈ কৰাৰ পিছতে মই এতিয়া আপোনালোকক চাওকচোন মই এই পাতটো কৰি দেখুৱাম পাতটো মই আকৌ কি কৰিম এটা জাপ চিলাই মানে ভৰ্তি চিলাই দি কৰিম মই আকৌ জাপ চিলাইটো ইমান মানে গভীৰভাৱে মানে ইমান টানকৈ নকৰোঁ আৰু সহজভাৱে কৰি দেখুৱাইছোঁ চাওকচোন এই সৰু পাত এটা মানে এই সৰু পাতটো মই কেনেদৰে সৰুকৈ কৰিম এনেদৰে কৰিম আজি এই সৰু পাতটো মই একদম সৰুকৈ কি ধুনীয়াকৈ কৰিলোঁ চাওকচোন এয়া একেবাৰে অকণমানকৈ মই অকণমান কেমেৰাটোৰ ওচৰৰ পৰা লৈছোঁ মানে দেখুৱাবলৈ ফুলটো ভালকৈ উঠা নাই নেকি বাৰু চাওকচোন মই এই ভালকৈ হেৰি মানে উঠিবৰ কাৰণে মই কেমেৰাটোৰ ওচৰৰ পৰা কৈছোঁ মই এনেদৰে বেজীটো সোমোৱাই বেজীটো ইমান মিহি নহয় সোণামুখী বেজী যে সেইকাৰণে মই এনেদৰে সোমোৱাই পেলাই কৈছোঁ অতি সহজকৈ আৰু অতি সোনকালে এই 2-3 মিনিটমানতে পাতটো ধুনীয়াকৈ হৈ যায় আৰু ভৰ্তি নিচিনা হৈ যায় এটা পাতৰ নিচিনা হৈ যায় মোৰ পাতটো প্ৰায় হৈ গ'লে চাওকচোন এতিয়া আকৌ 2 নম্বৰ পাতটো কৰিম মানে অকণমান সময়তে 1 মিনিট 2 মিনিটতে মানে পাতটো হৈ যায় চাওকচোন কেনেকৈ আৰু এই ফুলপাহো দেখিছে এটা ফুল মই কৰিছিলোঁ এটাহে মানে আপোনালোকক অকণমান দেখুৱাইছোঁ কৰিবলৈ সেয়া চাওক অকণমান লাগি যায় ৰছীবিলাক মানে সীতাবিলাক ইফালে সিফালে ধৰি যায় অকণমান এৰাই দিব লাগে আৰু এয়া চাওক মই কি ধুনীয়াকৈ ইটো পাতো কৰিলোঁ ইটো পাতো অতি কম সময়তে একদম সোনকালে হৈ উঠিব বেছি সময় নালাগে সেই 2 মিনিটমানহে লাগে খুব বেছি কিন্তু মানে কি চিলাইটো অতি সহজকৈ কৰিবলৈ হ'লে অকণমান প্ৰেক্টিছ কৰিলে পৰা যায় এয়া চাওকচোন মই বাৰু ৰুমালখন মোৰ সম্পূৰ্ণ হ'লে আপোনালোকক দেখুৱাম তথাপিতো মই এনেদৰে মই এই চিলাইটো কৰিছিলোঁ চিলাইবিলাক হাতেৰে কৰি থাকিলে হাতবিলাক আহে যে বহুত ভাল লাগে আৰু কৰিও ভাল লাগে সেইকাৰণে মানে চিলাইবিলাক মই কৰি থাকোঁ এয়া চাওকচোন কি ধুনীয়াকৈ ৰুমালৰ ইটো পাত আনটো পাত মানে ধুনীয়াকৈ হৈ গ'ল একে অকণমান কম সময়তে আৰু লগতে এই কাপোৰযোৰ কৰিছিলোঁ মই স্ক্ৰীন পেইণ্টিং চাওকচোন এই কলপতীয়া ৰঙৰ কাপোৰযোৰত মেহেন্দি কালাৰ হয় মেহেন্দি কালাৰৰ কাপোৰযোৰত মই এইটো চিলভাৰ কালাৰ দি পেলাই স্ক্ৰীন পেইণ্টিং কৰিছোঁ স্ক্ৰীন পেইণ্টিং কৰিলোঁ কাপোৰযোৰ এই ফুলটো এই স্ক্ৰীন পেইণ্টিং কামটো অতি সহজতে আৰু সোনকালে হয় কাপোৰযোৰ বাৰু আপোনালোকৰ ভাল লাগিছেনে এইখন মেখেলা হয় মেখেলাখন দেখিছেনে মোৰ কিন্তু বহুত ভাল লাগে এইবিলাক কৰি আৰু আন এযোৰ কাপোৰত এই ফুল কৰিলোঁ এই ফুলটো হাতৰ চিলাই হয় হাতৰ বেছি সময় নালাগে আৰু কৰিবলৈ সহজ হয় এই ফুলটো ধুনীয়াকৈ কৰিলোঁ সোনকালে হৈ যায় বেছি টান নহয় খালি বেজী সোমোৱাই পাক দিয়াৰ লগতে কথা আপোনালোকক মই দেখুৱাম বাৰু আকৌ এযোৰ কৰিম তেতিয়া মানে কেনেদৰে এই ফুলটো কৰিব পাৰি সেইটো আপোনালোকক দেখুৱাম এইখন চাওকচোন ইটো আচল হয় আৰু এইটো দুইটা আচল দেখিবলৈ বহুত ধুনীয়া লাগিছে বেছিকৈ মানে কৰা নাই ফুলটো এইযোৰ কটনৰ কাপোৰত কৰিছিলোঁ গৰমৰ দিনত পিন্ধাৰ কাৰণে বেছি মানে সেইকাৰণে কৰা নাইকিয়া কটনৰ কাপোৰবিলাকত বেছি মানে হেভিকৈ ফুলবিলাক কৰিলে ইমান ভালো নালাগে অলপ কমকৈ কৰিলে বেছি ভাল লাগে এইখন মেখেলাখন দেখিছেনে বহুত ভাল লাগিছে মেখেলাখন মোৰ বন্ধুসকললৈ এক কাটৰ অনুৰোধ যে মোৰ ভিডিঅ'বিলাক যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবচোন লগতে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব দেই বন্ধুসকল